बोलो बोलो गा तो गर्ल्स इतना नाम घर आसो आरो प्रथम शोभाযাত্রালে जाम जगतगुरु भक्त भगवान
তো গাইজ আমি আরম্ভ করে ঘুরে আহিলোগে ঘুরে আহি পিনি এ আমার নাম ঘর দিয়া আগত আহি পিনে হেৰি কৰি আছে তো ইয়াৰ পাছতে আমি জ্বলাব লাগিব আমি সেৱা কৰিলোঁ সেৱা কৰি পিনি এতিয়া গোহাই আহিব চ' গোহাইৰ কাৰণে আমি এতিয়া ৰৈ আছোঁ ইয়াত লাইন পাতি পিছফালে গীতা আছে অ গীতা হাই কৈ দে এয়া আদৰিবৰ কাৰণে ৰৈ আছো ইয়াৰ ৰাস্তাত আদৰিবৰ কাৰণে ৰৈ আছো আহি পাব হ'লে বৰ্তমান পুৰা দীঘল লাইন ইয়াত আছো ইমান লাইন হৈ আছে তো আমার পিছত লাইন আছে আমি মাজত আছো ভিডিওটো প্লিজ আপনাদের স্কিপ নকরাকে চাই যাক তো বর্তমান আমার মাজত গোহাই আহি পালেহি তো মই দেখাইছো সকলকে মঙ্গলৰ লাগিবৰ কাৰণে সেৱা ৰাখছো বৈকুণ্ঠ প্ৰকাশে প্ৰেম অমৃত নদী শ্ৰেম শংকৰে পাৰ ভাঙি দিলে বহে ব্ৰহ্মাণ্ড বেদী শ্ৰী নাম লহে বৈকুণ্ঠ প্ৰকাশে প্ৰেম জৰা হৰি নামে মূল ধাৰা হিন্দু অন্ত আত শংকৰে জগত জোৰি জগত চলায়ুণ্ঠ পুৰি হৰি নাম মাধৱ বেদ
ভাগৱত শুনিলে নহব কেনেদৰে শুনিব লাগিব ভাগৱতৰ চাৰিটা আখৰ আছে ভাগৱত ভাগৱত।